হেল্ল' এভ্ৰি ৱান প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি ব্ৰেডৰ পৰা বনোৱা এবিধ ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ এই ৰেচিপিবিধ সন্ধিয়া চাহৰ লগত খাবলৈও খুব ভাল হয় বা ল'ৰা ছোৱালী টিফিনতো বনাই দিব পাৰি সময়টো একেবাৰে কম লাগে আহক তেতিয়াহ'লে আমি ৰেচিপিটোৰ ফালে আগবাঢ়ো ৰেচিপিটোৰ কাৰণে অলপমান পনীৰ অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ এটা বিলাহীৰ গুটিখিনি আঁতৰাই বিলাহীটো অলপ ডাঙৰকৈ কাটিছোঁ লগতে এটা কেপচিকাম কাটি লৈছোঁ আৰু এটা পিঁয়াজ অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ ইয়াত আপোনালোকে কেপচিকাম আৰু পনীৰখিনি নিদিয়াকৈও বনাব পাৰে অকল বিলাহী বা পিঁয়াজেও বনাব পাৰে ইয়াত আপোনালোকে পনীৰৰ সলনি অলপমান বনলেছ চিকেন সৰু সৰুকৈ কাটি ভালদৰে ফ্ৰাই কৰাৰ পিছত তেনেকৈও এড কৰিব পাৰে বা চিকেনৰ সলনি এটা কণী ভালদৰে বইল কৰি কণীটো অলপ মেচ কৰি তেনেকৈও এড কৰিব পাৰে এতিয়া ইয়াত মই প্ৰথমতে এচামুচ ৰিফাইন তেল এড কৰিছোঁ লগতে অকণমান কালাৰৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু আধা চামুচ হ'ব এয়া ধনিয়া পাউডাৰ এড কৰিছোঁ আধা চামুচমান হ'ব গৰম মছলা এড কৰিছোঁ আৰু ইয়াত এতিয়া সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ এতিয়া ইয়াত মই দুচামুচ এয়া দৈ এড কৰিছোঁ অলপমান বাইণ্ডিঙৰ কাৰণে দৈ সলনি আপোনালোকে ইয়াত দুচামুচ বেচন দিব পাৰে বা বেচন নাথাকিলে দুচামুচমান ময়দাও দিব পাৰে এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি লোৱাৰ পিছত এইখিনি দহ মিনিটমানৰ কাৰণে এনেকৈ ৰাখি দিম তেতিয়া মেৰিনেশ্যনটো ভাল হ'ব ইয়াত মই চাৰি পিচ ব্ৰেডে বনাই দেখুৱাম আপোনালোকে নিজৰ জোখ অনুসৰি লৈ ল'ব আৰু ব্ৰাউন ব্ৰেডো ব্যৱহাৰ কৰিব পাৰিব এতিয়া এটা সৰু বাতি লৈছোঁ আৰু ইয়াতে চাৰি পাঁচ চামুচমান বাটাৰ লৈ লৈছোঁ এই বাটাৰখিনি অলপ গলাই ল'ম তেতিয়া পিছত ব্ৰেডত স্প্ৰেড কৰিবৰ কাৰণে সহজ হ'ব আৰু পনীৰখিনিও মেৰিনেট কৰি ৰখা পাঁচ দহ মিনিটমান সময় হৈ গৈছে এতিয়া গেছটো অন কৰি এখন টাৱা পাতি দিছোঁ আৰু ইয়াত খুব কম পৰিমাণে মানে আধা চামুচমান বাটাৰ দি বাটাৰখিনি ভালদৰে গলিব দিছোঁ এতিয়া ইয়াত মেৰিনেট কৰি ৰখা পনীৰ পিঁয়াজ কেপচিকাম আৰু বিলাহীখিনি এড কৰি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে হাইত ৰাখি এইখিনি অলপমান ক্ৰিস্পি হোৱাকৈ ফ্ৰাই হ'ব দিছোঁ এইখিনি হৈ গৈছে প্ৰায় দুই তিনি মিনিটমান ফ্ৰাই কৰি ল'লোঁ আৰু বহুত বেছি ফ্ৰাইও কৰিব নালাগে নহ'লে পিছত চব্জিৰ দৰে হৈ পৰিবগৈ গতিকে এনেকৈ অলপ ক্ৰিস্পি হোৱাকৈ ফ্ৰাই কৰি লোৱাৰ পাছত গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বৰ কাৰণে এনেকৈ বাতি এটালৈ উলিয়াই ৰাখিছোঁ আৰু বাটাৰখিনিও ভালদৰে মেল্ট কৰি ল'লোঁ ইয়াত এতিয়া খুব মিহি মিহিকৈ কাটি লোৱা প্ৰায় এচামুচমান হ'ব এয়া নহৰু এড কৰিছোঁ যদি আপোনালোকে নহৰুৰ টেষ্টটো ভাল নাপায় তেতিয়া নহৰু নিদিব আৰু একেবাৰে সৰু সৰুকৈ কাটি লোৱা মানে খুব মিহিকৈ কাটি লোৱা এচামুচমান ধনিয়া এড কৰি দিছোঁ গোটেইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া ব্ৰেড কেইখনত খুব ভালদৰে এনেকৈ লগাই লৈছোঁ যিমানে বেছিকৈ লগাব সিমানেই টেষ্টটো বেছি ভাল হয় আৰু ল'ৰা ছোৱালীয়েও এনেকৈ খাই ভাল পায় এতিয়া ইয়াত অলপমান টেষ্টটো আৰু অলপ এনহেঞ্চ কৰিবৰ কাৰণে ইয়াত মই মেঅনিজ এড কৰিছোঁ মেৰ'নিজ নাথাকিলে আপোনালোকে ইয়াত টমেট' চচ বা অলপমান ধনিয়া বা পুদিনা চাটনিও দিব পাৰে অলপমান মেৰনিজ এনেকৈ স্প্ৰেড কৰি লোৱাৰ পিছত যিখিনি পনীৰ আগতীয়াকৈ ফ্ৰাই কৰি ৰাখিছিলোঁ এইখিনিও ভালদৰে ঠাণ্ডা হৈ গৈছে গোটেই ব্ৰেডখনতে খুব ভালদৰে এনেকৈ স্প্ৰেড কৰি দিছোঁ অলপমান ওপৰত এনেকৈ চীজ এড কৰিব পাৰে বা চিজ নিদিয়াকৈও বনাব পাৰে তেনেকৈও খাবলৈ ভাল হয় এতিয়া একেবাৰে ওপৰত অকণমান জালুকৰ গুড়ি স্প্ৰেড কৰি দিছোঁ আৰু আনফালে গেছটো অন কৰি তাৱাখন পাতি টাৱাখন যেতিয়া ভালদৰে গৰম হৈছে এচামুচ বাটাৰ দিছোঁ আৰু এই ব্ৰেডখন মই মাত্ৰ ফৰ্টি ফিফটি ছেকেণ্ডমানৰ কাৰণেহে এনেকৈ গৰম হ'ব দিছোঁ মাত্ৰ ব্ৰেডখন অকণমান ক্ৰিস্পী হ'বৰ কাৰণেহে এনেকৈ গৰম কৰিছোঁ যদি আপোনালোকে অ'ভেনত কৰে তেতিয়া চীজখিনি মেল্ট হোৱালৈকে গৰম কৰি ল'ব পাৰে আৰু এইখন মোৰ হৈয়ে গৈছে এতিয়া প্লেট এখনলৈ উঠাই লৈছোঁ লগতে ঠিক একেদৰেই মই বাকীখিনিও এনেকেই গৰম কৰি ল'ম এনেকৈ তৎক্ষণাত বনাই আলহী আহিলে আলহীকো চাহৰ লগত দিব পাৰি আৰু ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষতে থকা বেলটো প্ৰেছ কৰিব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ